Hey everyone, Nasrin's vlogs for Anity vlog 11. Okay, so I am going to show you how to do this. I am going to show you how to do this. So, as you all, this video is already at 10:30. কালি রাতে ইমানে বেছিকৈ দিগদাৰ কৰিলে ন আমি ৰাতি হোৱাই নাই এটা দুটা বাজি গ'ল হোৱাই নাই মই তাৰপিছত শুলো যাতে বেছি আছে আমি যাই যে শুবই পাওঁ তিনিটা মানত ভাবি শুইছে চাগে টোপনি ভাঙি গ'লে টোপনি নাহে ন পটককে তো ৰাতিপুৱা উঠিলোঁ টিউশ্যন কৰিলোঁ কৰি তাৰপিছত মই পঠিয়াই মেলি অকণমান আকৌ শুই দিলোঁ শুই মেলি উঠিলোঁ উঠি এতিয়া খুব লৈছোঁ ব্ৰেকফাষ্ট আজি মই ব্ৰেড আৰু জেলি খাম ব্ৰেকফাষ্টত ব্ৰাউন ব্ৰেড আছে বহুত দিনে মই ব্ৰাউন ব্ৰেড খাম বেয়া পাওঁ খাই কিন্তু আমি সেখানে খাওঁ লগত জেলি খাম সেইটো ভাল মই ব্ৰেকফাষ্ট ৰেডি সেইটা খাই লওঁ আজি মই বৰিং ব্ৰেকফাষ্ট বনাবলৈও তাৰমানে মন যোৱা নাই মই একো এতিয়া সেইটো কাৰণে এনেকৈয়ে খাই লওঁ কৃষাণ জেলিটোৱে বস্তুটো মিলাই দিলে হেই গাইজ কিয়ে ক'ম আৰু মোৰ লগত এতিয়া ইমানেই এটা ফানি ইনচিডেণ্ট হৈ গ'ল নে মই মেকআপ ভিডিঅ' বনাই আছিলোঁ ধুনীয়াকৈ তাৰপিছত মোৰ ফাউণ্ডেশ্যনটো লগাই জাষ্ট হৈছিলেহে কি হ'ল জানেনে কাৰেণ্টটো গুচি গ'ল গুচি গ'ল মানে মইতো গান্দা পাৰা ঘামো ন পূৰা ঘামি অৱস্থা মোৰ বেয়া এতিয়া মই ৰখি থাকিব লাগিব লাইট নাহিলে মই নোৱাৰোঁ মেকআপ কৰিবলৈ ঘামি মানে মোৰ অৱস্থা বেয়া লগাই লগ মানে এতিয়াই গৈছোঁ ফাউণ্ডেশ্যন লগাই থাকোঁতে মানে এইফালে ঘাম ওলাই আছে ওপৰতে ফাউণ্ডেশ্যন লগাই দিছোঁ মানে এনেকুৱা হৈছে আই লেছটো ঘামি গ'লোঁ যে এৰ খাই গৈছে বহুত ঘাম বহুত বেছিয়ে ঘামো মই চ' এতিয়া অকণমানে ৱেইট কৰিলোঁ আৰু যেতিয়া এতিয়া উঠি গৈছেহে বিচনা চিচনা পৰাই নাই মই বোলো সিও হৈ আছে মই ভিডিঅ'টোকে বনাই নহওঁ অকণমান বনাম বুলি ভাবি আছিলোঁ মানে এখন শাৰীত পাৰ্টি মেকআপ আৰু এখন শাৰী মিশ্ব' পৰাই লোৱা হয় হা মই দেখাম বাৰু ভালকৈ কিন্তু কিয়ে মানে হল ভিডিঅ' বনাম মানুহে নাচায় আৰু ব্লগহে মানে ব্লগ ভিডিঅ'হে মানে চাই ভাল পায় হল ভিডিঅ' সেইবোৰ বা কিবা এটা যদি ভাল কণ্টেণ্ট উলিয়াওঁ তো মানুহে চাবলৈ নিবিচাৰে সেইটো কাৰণে মই আৰু ব্লগ ভিডিঅ' হল ভিডিঅ' নাই বনোৱা আৰু কেইটামান বস্তু আছিলে বিচনা চাইডৰ শাৰী আৰু গাউন এটা আৰু এযোৰ চেলোৱাৰ কিন্তু মই এতিয়া সেইটো দেখাবলৈ নোৱাৰোঁ নেদেখা ভাবিছোঁ ব্লগ হল ভিডিঅ' বনাই ভাবিছোঁ ব্লগৰ মাজতে দেখাই যাম আৰু চ' এখন এখন শাৰী ইয়াৰ ব্লাউজ পিচটো বেলেগ হয় বাট এইটো মোৰ ওচৰত ৰেড ব্লাউজ আছে কাৰণে বনাইছিলোঁ আৰু আৰু অঁ সেয়া এতিয়া বিচাৰি মেমে অলপমান ৰখি থাকোঁ তাৰপিছত কাৰেণ্টটো আহিলে ভিডিঅ'টো কমপ্লিট কৰি চ' মই এতিয়া ভাবিলোঁ যিহেতু লাইটটো নাই মই ৰখি থাকিবলগীয়া হৈছে মেকআপ কৰিবলৈ সেইটো কাৰণে ৰুমৰ কামকেইটা পটাপট কৰি লওঁ তেতিয়া মই আজৰি হৈ থাকিম আৰু কামবোৰ সোনকালে হৈও যাব কাৰণ চবফালে মিলাব লাগিব ভিডিঅ' বনোৱা এইবিলাক ঘামি অৱস্থা বেয়া ভিডিঅ' বনোৱা টিউশ্যন কৰা টিউশ্যনৰ নোটছ বনোৱা ভাত বনোৱা মহুৰা যদি নোহোৱা হ'লে মোৰতো অৱস্থাই বেয়া হৈ গ'লহেঁতেন আছে কাৰণে অকণমান টট আৰু চ' এতিয়া এই বিচনা চিচনাও ভালকৈ পাৰি লৈছোঁ আৰু শাৰী পিন্ধি প্ৰথমবাৰ কাম কৰিছোঁ এনেকৈ দেই শাৰী পিন্ধি কাম কৰাটো বৰ সহজ নহয় কিন্তু বহুত টান আগতে যে মানুহে অকল শাৰীয়ে পিন্ধি আছিলে ঘৰত কি যে হৈছিলে অ' এতিয়া যে চুইজাৰ পিন্ধা মানে চবেই চুইজাৰ পিন্ধে ন এতিয়া বহুত সুবিধা হ'ল আৰু এই গৰমত অৱস্থা বেয়া বহি লৈ বিচনী মাৰি লৈছোঁ তাৰপিছত বিচনাখন পাৰিম বুলি আগে বিচনীখন মাৰি লওঁ তাৰপিছত বিচনা চিচনা পৰাৰ পিছত লাইটটো আহি গ'ল বাৰু ভিডিঅ' কৰিব নহ'লে মই পটাপট গৈ ভিডিঅ'টো কমপ্লিট কৰি ল'লোঁ মেকআপ ভিডিঅ'টো মেকআপটো কৰিয়ে আছোঁ ভাতো বনাই আছোঁ এতিয়া চাহকণো খাব লৈছোঁ আৰু ৰিলছো পষ্ট কৰিলোঁ আপোনালোকে মই ইনষ্টা একাউণ্টত চাই ল'ব নাছৰিন আহমেদ বুলি আছে ইনষ্টাত আৰু এতিয়া আমি চাহ অকণমান খাই লওঁ মছলা দি দিয়া আৰু মই কালি আমাৰ যেতিয়া দেৰগাঁৱৰ পৰা ভুজিয়া লৈ আনিছিলে এইটো ভুজিয়া তাত খুব ফেমাছ দেৰগাঁৱত নামটো জানো কি দোকানখনত পাহৰি গ'লোঁ দেই এইটো ভুজিয়া তাত খুব ফেমাছ বোলে ফাৰ্চিপৰাও আনি মোক খুৱাইছে এইটো ভুজিয়া ভাল লাগে খাই চ' ভুজিয়া লৈ আনিছে বা বেগবিলাক বা বিস্কুট চিস্কুট কিবা লৈ আনিছে চ' সেয়া দি আমি চাহ অকণমান খাই ষ্টাইলটো এতিয়া শেষ কৰা নাই আগে কাম বন্ধ কৰি ভাতটো বনাই নহ'লে যাই দেৰি ক'ব নহয় ভাত হোৱা নাই নি সেইটো কাৰণে ভাতটো বনাই আজৰি হৈ লৈছোঁ তাৰপিছত মুখখন ধু মুখ কাৰণ মুখখন ধুওঁতে বহুত টাইম লাগিব এতিয়া মেকআপ চকু বা গুচোৱা মুখৰ বা গুচোৱা ধেৰ কাম আছে বিস্কুটটো খাব লাগে ন কচোন নাৰিকল বিস্কুট নেকি চফা
ফাইনেলি ভাত পানীখিনি আজৰি কৰি থৈ আহিলোঁ, মানে এতিয়া অকল ভাত দাইল ভাজিও বনালোঁ আৰু এখন চব্জি হ'বলৈ আছে, তাৰপিছত দাইল হৈ যাব, পাতি থৈ আহিলোঁ আৰু এতিয়া মই প্ৰথম কামটো কৰোঁ, মুখখন চাফা কৰোঁ। ইমান ধুনীয়াকৈ মেকআপটো কৰিলোঁ, মুখখন ধুবলৈয়ে মন নাযায়, ক'ৰবাত যাবলৈয়ে পাব লাগে হয়নে মেকআপটো কৰি। ইমান ধুনীয়াকৈ মেকআপটো যিমান দেৰি হৈ আহে সিমান ছেট হৈ আহে, চ' ইমান ধুনীয়াকৈ মেকআপটো ছেট হৈ গৈছে, এতিয়া স্কিনত উচিবলৈ মন যোৱা নাই। গাইজ মই টিউশ্যন পঠিয়াই চাহটা খাই টিউশ্যন যাবলৈ ওলালোঁ আৰু এতিয়া মই আপোনালোকক দেখাম দুটা বস্তু দেখাবলগীয়া আছে মোৰ। সেয়া হৈছে মিশোৰ পৰা অনা এখন শাড়ী, এটা গাউন আৰু এটা কুৰ্তা ছেট। আৰু মই ভাবিছিলোঁ হল বনাম বুলি, বেডশ্বীটো দুখন আছে কিন্তু মিশোৰ হলবোৰচোন মানুহে তেনেকৈ নাচায়, চ' সেইটো কাৰণে ভাবিলোঁ মই মোৰ ব্লগতে মই এড কৰি দিওঁ। চ' ফাৰ্ষ্টে আপোনালোকক দেখাওঁ মই শাড়ীখনৰ পৰা, আৰু শাড়ীখন বহুত বেছি ধুনীয়া হয়, এখন মুঠি মাৰিলে মানে এমুঠি হৈ যোৱা শাড়ী, ইমানে এইখন হ'ল শাড়ীখন, দেখিছেনে ইমান বেছি ধুনীয়া, কিয়ে কম আৰু এখন শাড়ী। এয়া দেখিছেনে একদম এনেকৈ কৰি দিলে মানে পুৰা এমুঠি হৈ যায়, ইমান ধুনীয়া। আৰু ইয়াৰ লগত যিকোনো ব্লাউজ হোৱাইট কালাৰ বা ব্লেক কালাৰ পিন্ধিব পাৰে, ভাল লাগিব। এইখনো মিশ'ৰ পৰা লৈছোঁ আৰু এইখনৰ প্ৰাইচটো আণ্ডাৰ 500 আছিলে চাগে। এয়া এইখন এনেকুৱা লাগিব পিন্ধিলে দেখিবলৈ, এইটো কালাৰ লগতো ভাল লাগিছে দেখিবলৈ চব। চ' এইখন ইয়াৰ যোনটো মই কোড হয় সেইটো দি দিম, কোড দেই, লিংক নাই কোৱা, চ' মই লিংক বুলি নাই কোৱা, কোড বুলি কৈছোঁ, ইয়াৰ কোডটো মই দি দিম দেই। তাৰপিছৰটো হ'ল আৰু এখন যেতিয়া পিন্ধিম তেতিয়া আপোনালোকৰ মই দেখাম। তাৰপিছৰটো হ'ল এইটো এটা বিউটিফুল গাউন, এইটো হ'ল এইটো য়েল্লো কালাৰ আছে, এইটো এটা বিউটিফুল গাউন হয়। গাইজ ইয়াৰ ঘেৰটো দেখিছেনে একদম মানে আনবিলিভেবল, ইমানেই ধুনীয়া, ইমানেই বেছি ঘেৰ আহিছে। চ' আপোনালোক কোনোবাই যদি এনেকুৱা পুৰা ঘেৰ থকা গাউন ভাল পায়, এইটো একদম মই প্ৰিফাৰ কৰিছোঁ আপোনালোকক ল'ব পাৰে, বিৰাটেই ধুনীয়া লাগিছে, পিন্ধিবলৈ কমফৰ্টেবল হয়। মই ইয়াৰ কোডটো দি দিম, আপোনালোকে মোক ক'ব তেতিয়া মই দি দিম, বহুত বেছিয়েই ধুনীয়া হয় মানে দেখিছেনে। আৰু হাত দীঘল অলপ ঠাণ্ডা পৰিলে পিন্ধিবলৈ একদম পাৰফেক্ট হৈ যাব মানে, আৰু হাততো কাম কৰা আছে, তলতো কাম কৰা আছে গাউনটোৰ, চ' একদম পাৰফেক্ট। আৰু এযোৰ হ'ল এযোৰ কুৰ্তা ছেট, ইয়াৰ লগত উৰ্ণাও আছে, এইটো দেখিছেনে পিংক কালাৰ, গোটেই বৰ্ডাৰটোতে ৱৰ্ক আছে, তাৰপিছত এইখিনিতো ৱৰ্ক আছে, বুকুৰ এইখিনিতো ৱৰ্ক আছে, হাততো ৱৰ্ক আছে, আৰু পেণ্টটো যোনটো তাৰ তলতো ধুনীয়া ৱৰ্ক আছে। এইটো খুবেই ধুনীয়া এটা কুৰ্তা ছেট হয়, ফেষ্টিভেলৰ কাৰণে একদম পাৰফেক্ট, স্পেচিয়েলি দুৰ্গা পূজা আহি আছে, দুৰ্গা পূজাৰ কাৰণে পাৰফেক্ট ড্ৰেছ। চ' বহুত ধুনীয়া হয়, কাপোৰটো খুবেই ভাল আহিছে, ৰেয়ন মিক্স হয় কাপোৰটো। চ' আপোনালোকে এইটো ডেফিনেটলি ট্ৰাই কৰিব পাৰি, এইখন হ'ল ইয়াৰ লগত দুপাট্টাখন, এইখন বহুত বেছি ধুনীয়া আহিছে। বনাবলৈ ফোনটো ধৰিটো নিদিয়ে আৰু ভিডিঅ' বনালে পাত লগাই থাকে, আৰু সেই কাপোৰযোৰ লগত দুপাট্টাখন তুমি নাই লোৱাচোন, কাপোৰযোৰ লগত দুপাট্টাখন এইখন, দুপাট্টাখন এইখন হয়, দুপাট্টাখনত কিমান ধুনীয়া দেখিছা নাই, এতিয়া ফোনৰ কথা পাতি আছে, মই এইখিনি ভইচ অভাৰ দিলোঁ, আৰু এইখন দুপাট্টা ইয়াতো এনেকৈ পূৰা ৱৰ্ক আছে, আৰু এই ডাঙৰ দুপাট্টাখনটো বেলেগ, এইখন দুপাট্টা বেলেগ কাপোৰ লগতো ইজিলি ল'ব পৰা যাব। চ' ইয়াৰো মই যোনটো কোড হয় সেইটো আপোনালোকক দি দিম, আৰু দুটা আৰু বেডশ্বীট আছে, সেইটো পিছত দেখাম, আকৌ কোনোবা ব্লগৰ লগতে দেখাই দিম। এই নহয় ইউজে কৰা নাই, এখন ইউজ কৰিলোঁ এখন ইউজ নাই কৰা, চ' এই ব্লগৰ মাজতে দেখালোঁ কাৰণ নহ'লেতো মোৰ ভিডিঅ' নাচায়, হল চল ভিডিঅ', সেইটো কাৰণে মই এতিয়া দি দিলোঁ, কি মানে কি দি দিলোঁ, পেট বিষালে মানে উঠি ওলাই মুখখন দেখুৱা, তোমাৰ মোৰতো কেমেৰাটো মুখখন নোলায়, তোমাৰ মুখখন উলিয়ালে মুখখন কেনে গেল, এটো নাই গিয়া গেল, তুমি চাপৰি দিয়া, এটো নাই গিয়া গেল, ভাই মানুহ তো লৈ থৈ গলে, এটা ওলাইছ নে ওলাইছ, তেমো ওলাইছো, এ চাপৰিছো ন, হ'ব অকণমান এডজাষ্ট কৰিব লাগিব, তুমি চাপৰ মানুহ বিয়া পাতিলা যেতিয়া
দাদা তুমি আকৌ বেছি ওখ হৈ দিছা যাওঁ বাই বাই আকৌ লগ পাম দেই কেতিয়া বাই বাই আমি ভাত খাব মই লগ পাম এতিয়া যিহেতু মোবাইল চাম আৰু লাইটটো অফ কৰি দিম সেইটো কাৰণে চকুটো যাতে অলপ কম মানে প্ৰেচাৰটো পৰক সেইটো কাৰণে চচমা আনিছিলোঁ চ' সেইটো কাৰণে এতিয়া আজি ভিডিঅ'টো শেষ কৰি যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাছৰিন'চ ব্লগ যিসকলে ছাবস্ক্ৰাইব নাই কৰা আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো চাই আজিলৈ বাই বাই টেক কেয়াৰ